মূৰ সমষ্টি বুলিয়েই নহয় অসমৰ প্ৰত্যেকখন সমষ্টিৰে যিবোৰ সাংসদ হ'ব সেইসকলে দিল্লীত টেবুলত ঢকিয়াই যাতে অসম আৰু অসমীয়াৰ স্বাৰ্থত মাত মাতিব পাৰে। যুৱ প্ৰজন্মৰ ন ভোটাৰ হিচাপে কিন্তু সেই তপন গগৈক আমি সেইখিনি ক্ষেত্ৰত অলপ মানে দুৰ্বল বুলি ভাবিছোঁ। যদি আমি পাৱাৰ ডাইনামিকটো চাওঁ, এজন যদি আমি সবল নেতা পাওঁ যোনে আমাৰ ইছ্যুজ আমাৰ অপিনিয়নছখিনি যাতে সংসদৰ মজিয়াত বা সংসদৰ মজিয়াত যাতে উপস্থাপন কৰিব পাৰে, এটা শক্তিশালী যাতে ভূমিকা ল'ব পাৰে। গৌৰৱ গগৈ ডাঙৰীয়াই অলপ কিবা চেঞ্জেছ আনিব নিচিনা ফিল হয়। ভাৰতৰ প্ৰত্যেকটো নিৰ্বাচনতে নৱপ্ৰজন্মৰ ভোটাৰসকলে এক উল্লেখযোগ্য ভূমিকা গ্ৰহণ কৰি আহিছে আৰু বৰ্তমান এইবাৰ যদি চাওঁ নৱপ্ৰজন্মৰ ভোটাৰ আছে প্ৰায় 19,74,00,000 আৰু ইয়াৰে প্ৰথমবাৰলৈ ভোট দিব প্ৰায় 2 কোটি নৱপ্ৰজন্ম ভোটাৰে। গতিকে এই ক্ষেত্ৰত মোৰ লগত এইসকল নৱপ্ৰজন্ম আছে, কেইবাগৰাকীও আছে, কোনোবাই যদি প্ৰথমবাৰলৈ ভোট দিব, কোনোবাই আগতো এবাৰ দিছে। গতিকে এইসকলৰ যিসমূহ কথা, তেওঁলোকৰ অতি যিসকল সমস্যা আৰু এইবাৰ নিৰ্বাচনত কি ইছ্যুৱে আচলতে বিশেষকৈ উল্লেখযোগ্য ভূমিকা গ্ৰহণ কৰিব সেইবোৰ জানিবলৈ চেষ্টা কৰিম। আৰু প্ৰথমতে মই এইসকল যিসকল আছে মোৰ লগত নৱপ্ৰজন্ম চিনাকি কৰাবলৈ লৈছোঁ। তেওঁলোকে দিল্লীত বৰ্তমান পঢ়ি আছে কিন্তু তেওঁলোকৰ সমষ্টিসমূহ আছে অসমৰ বিভিন্ন সমষ্টিৰ পৰা তেওঁলোকে বিলংছ কৰে। গতিকে প্ৰথমতে মই সমজুৱাকে কোনে কি কৰে মই চাবলৈ চেষ্টা কৰিম। এইবাৰ যদি নিৰ্বাচনত চাওঁ প্ৰধান ইছ্যু হিচাপে নৱপ্ৰজন্মৰ ভোটাৰ হিচাপে ইছ্যু হিচাপে কি ক'লবা, কাৰণ নৱপ্ৰজন্মৰ ভোটাৰে উল্লেখযোগ্য ভূমিকা গ্ৰহণ কৰি আহিছে। তোমাক সুধিছোঁ, চাওক প্ৰথম কথাটো হ'ল যে মোৰ সমষ্টিৰ যিজন নেতা হ'ব, কোন সমষ্টি? মোৰ গুৱাহাটী লোকসভা সমষ্টি। গুৱাহাটী লোকসভা সমষ্টি উল্লেখযোগ্য কিন্তু, কাৰণ দুগৰাকী মহিলা প্ৰাৰ্থী, যদি মই প্ৰধান বিৰোধী দল চাওঁ, গতিকে দুটা দল চাওঁ যদি, গতিকে কেনেকুৱা ধৰণৰ হ'ব পাৰে যুঁজখন? চাওক অফকোৰ্চ ফাৰ্ষ্ট কথাটো হ'ল যে গুৱাহাটী লোকসভা সমষ্টিত অফকোৰ্চ মই কুইন ওজাৰ দৰে এম পি মই বিচৰা নাই, ফাৰ্ষ্ট কথাতে কৈ লওঁ, কাৰণ মোৰ অঞ্চলত নট এ ছিংগল টাইম শ্বি হেজ ভিজিটেড। তাৰপিছত এতিয়া যিগৰাকী কেণ্ডিডেট আছে বিজেপিৰ, বিজুলি কলিতা মেধি, সেইটো এটা ভাল পদক্ষেপ বুলি ক'ম, কাৰণ এটা মেম্বাৰেও যে ভালদৰে বিজেপিৰ মানে এটা কণ্ট্ৰিবিউশ্যন থাকিলে যে টিকেট পাব পাৰি, সেইটোৱে এটা বাৰ্তা প্ৰেৰণ কৰিছে বিজেপিয়ে। আৰু মূৰ সমষ্টি বুলিয়েই নহয় অসমৰ প্ৰত্যেকখন সমষ্টিৰে যিবোৰ সাংসদ হ'ব সেইসকলে দিল্লীৰ টেবুলত ঢকিয়াই যাতে অসম আৰু অসমীয়াৰ স্বাৰ্থত মাত মাতিব পাৰে। এতিয়া অপজিচন অপজিশ্যনত যিগৰাকী উঠিছে তেওঁ কিন্তু আপুনি যিটো ক'লে দিল্লী মজিয়াত ঢকা মাৰি কথা ক'ব পৰা যিগৰাকী আছে মীৰা বৰঠাকুৰ, তেওঁ কিন্তু যি সজোৰে কিন্তু কেইবাবাৰো কথা কৈ আহিছে বিভিন্ন প্লেটফৰ্মত, মঞ্চত। গতিকে এই ক্ষেত্ৰত আপুনি কৈছে বিৰোধী শক্তিশালীয়ে কিন্তু আপুনি কোৱাৰ দৰে হয়। মীৰা বৰঠাকুৰ কেছটো এক্সেপশ্যনেল, কিন্তু ইয়াতে মই কথাটো কৈছোঁ, মই ডাইৰেক্ট বিজুলী বুলি তাক ছাপৰ্ট দিয়া বুলি কোৱা নাই, বাট সেইটো এটা ভাল পদক্ষেপ লৈছে, এইটো এটা ভাল বাৰ্তা প্ৰেৰণ। যুঁজখন মানে কেনেধৰণৰ হ'ব পাৰে, 60-40, 50-50, 70-30 কেনেকুৱা হ'ব পাৰে নৱপ্ৰজন্ম যদি আপুনি ভিউ দি চাওঁ? এইটো মই 50-50 বুলি কওঁ। আৰু মূল ইছ্যু হিচাপে কি ক'বা তোমালোকে, মূল ইছ্যু যদি এইবাৰ নিৰ্বাচনত কওঁ নৱপ্ৰজন্ম হিচাপে? হয় নমস্কাৰ, যদি মই এইবাৰ নিৰ্বাচনৰ যদি মই সমষ্টি কেনেকৈ মোৰ সমষ্টিৰ লগত কওঁ, শোণিতপুৰ সমষ্টি, শোণিতপুৰ, মই তেতিয়ালৈ ক'ব বিচাৰিম যে আমাৰ যিমানখিনি ইতিহাস প্ৰকৃত বা কালচাৰেলি এক্লেইম জেগা আছে যিবোৰ কথা এতিয়াও বহুতে নাজানে, তেনেকুৱা তেজপুৰ বা শোণিতপুৰ সমষ্টিত বহুতো আছে। তেজপুৰ যদি মই যদি উদ্ধৃতি দিবলৈ যাওঁ, আমাৰ গঢ়দৌল হওক, ৰুদ্ৰপদ হওক, তেনেকুৱা বহুতো এনেকুৱা জেগা আছে যাৰ উন্নয়নক লৈ কোনো ধৰণৰ পদক্ষেপ আজিলৈকে লোৱা হোৱা নাই। যোনখিনি মানে যদি তাৰ উন্নয়ন কৰা হয় দে উইল বি গ্ৰেট হেৰিটেজ চাইটছ তাৰমানে অসমৰ কাৰণে। চ' তাৰ উন্নয়নৰ কাৰণে যাতে আমাৰ আগন্তুক নেতাজনে যাতে কাম কৰে, প্লাছ যেনেকৈ মোৰ সতীৰ্থজনে কৈছে যদি আমি পাৱাৰ ডাইনামিকটো চাওঁ, এজন যাতে আমি সবল নেতা পাওঁ যোনে আমাৰ ইছ্যুজ আমাৰ অপিনিয়নছখিনি যাতে সংসদৰ মজিয়াত বা সংসদৰ মজিয়াত যাতে উপস্থাপন কৰিব পাৰে, এটা শক্তিশালী যাতে ভূমিকা ল'ব পাৰে। গতিকে যিগৰাকী আছিলে সাংসদ তেওঁৰ যিখিনি কাম কাজ শোণিতপুৰ সমষ্টিৰ প্ৰতি তেওঁৰ কাম কাজৰ লগত কিমানখিনি সুখী, কিমান 10ৰ ভিতৰত কিমান নম্বৰ দিবা যিগৰাকী অলৰেডি আছিলে? আমাৰ থকা যদি আমি পল্লৱ লোচন দাস আছিলে, হয় যদি তেখেতৰ কথা ক'বলৈ যাওঁ, বৰ্তমান নাই তেখেতক, যদি মই যদি নম্বৰ দিবলগীয়া হয় 10ৰ ভিতৰত হয়তো 4 বা 5 দিম, কাৰণ যিমানখিনি আমি আশা কৰিছিলোঁ এজ এ তেওঁ এজন ইউথ লিডাৰ, এজন নৱপ্ৰজন্ম হ'লে বা বিৰোধী যিগৰাকী উঠিছে প্ৰক্ষেপ কৰিছে সেই কেণ্ডিডেটগৰাকী কিমান শক্তিশালী, এইবাৰ বিজেপিৰ যিগৰাকী প্ৰাৰ্থী আছে তেওঁৰ তুলনাত কিমান শক্তিশালী যেন লাগিছে যে এইবাৰ ওলট পালট কৰিব পাৰে, শক্তিশালী লিখা লাগিছেনে নাই? তেনেহ'লে কথাটো একেটাই হ'ল, কিন্তু এইবাৰ বিজেপিৰ ফালৰ পৰাও যে এজন নতুন কেণ্ডিডেট আহিছে ন, চ' আশাবাদী, কিমান আশাবাদী এইবাৰ সমষ্টিটোৰ প্ৰতি বিশেষকৈ?
আশাবাদী মানে আশা কৰোঁ যাতে আমাৰ সৰ্বাংগীন উন্নয়নৰ কাম কৰে, যিমান আমি তেজপুৰখন এজন ইতিহাস প্ৰসিদ্ধ জেগা, মানে জ্যোতি বিষ্ণুপা আদি কৰি সকলোৰে জন্মস্থান তেজপুৰ। ভাবোঁ আশাটো আছে, কি হয় নাজানো আৰু। গতিকে আমিও আশা কৰিছোঁ যিগৰাকী আহিব আৰু সেই ফ্লটিং ইন হ'ব, যিগৰাকী এবাৰ যদি জিকে তেওঁ বিশেষকৈ এই যিকোনো কথা কৈছে ইছ্যু, বিশেষকৈ এখন সাংস্কৃতিক ক্ষেত্ৰ, সেই ক্ষেত্ৰসমূহ যিগৰাকী যিসকলে লুকাই গৈছে আকৌ সকলোৰ আগত আহক, বিশেষকৈ বিশ্ব দৰবাৰত উতলি উঠক। তোমাৰ সমষ্টিটো? মোৰ যোৰহাট। যোৰহাট, যোৰহাটটো কিন্তু এটা আকৰ্ষণীয় সমষ্টি এবাৰ কিন্তু দেখিবলৈ পোৱা গৈছে, কাৰণ যেতিয়ালৈকে কংগ্ৰেছৰ ফালৰ পৰা বিৰোধী ফালৰ পৰা প্ৰক্ষেপ কৰা নাছিল, যেতিয়া তৰুণ গগৈ পুত্ৰ, তৰুণ গগৈ পুত্ৰ বুলি কৈছে, গৌৰৱ গগৈ বুলি কয়, গৌৰৱ গগৈক প্ৰক্ষেপ কৰাৰ লগে লগে কিন্তু এখন যুঁজখন বেলেগ হৈ গৈছে। হয় নিশ্চয়, এতিয়া দেখিবলৈ পোৱা গৈছে দুইজন প্ৰাৰ্থীৰে বহুত পাৱাৰ আছে, লাইক চ' মই এইটোৱে বিচাৰোঁ যে যিজনে নহওক কিয়, এতিয়া আমাৰ যিসমূহ প্ৰব্লেমছ মেইনলি আমি দেখিব পোৱা যায় যোৰহাটৰ যোনটো ৰাস্তা, আমি সকলোৱে দেখি আহিছোঁ ফ'ৰ ৱে কৰিব যাওঁতে যাওঁতে একো নহৈছেগৈ, এক্সিডেণ্টো বাঢ়িছে আজিকালি। বিজেপিয়ে এই ক্ষেত্ৰত কয় যে যোৰহাট ফ্লাইঅভাৰ বনাইছে, মুখ্যমন্ত্ৰীগৰাকীয়ে খুব কয় কিন্তু ফ্লাইঅভাৰ বনাইছে, দেখিছোঁ আমি ফ্লাইঅভাৰ বনাইছে, ৰাস্তা ভিতৰত বনাইছে বুলি কয়, সেইবিলাক উন্নয়ন কিন্তু তেওঁলোকে দোহাই দি পেলাই এইবাৰ যিগৰাকী আছে সাংসদ অলৰেডি আছিলে তপন গগৈ, সেই তপন গগৈ কামত কিবা এটা খুট ৰখি গ'ল নেকি যোৱা পাঁচ বছৰত, কেনেকুৱা লাগে? মই সেইটো ক্ষেত্ৰত তেনেকৈ ডাইৰেক্টলি কমেণ্ট কৰিব নাযাওঁ। ভিতৰত কিমান দিবা তপন গগৈ? একদম আৰু মই আশাবাদী যে এইবাৰ যোনে নহওক গৌৰৱ গগৈ ডাঙৰীয়াই অলপ কিবা চেঞ্জেছ আনিব নিচিনা ফিল হয়। কাৰণটো কি? কাৰণটো থাকিব লাগিব ন, যে এইকাৰণেই লাগে তেওঁক আমি উপযুক্ত বুলি ভাবিম, কিয় লাগে গৌৰৱ গগৈ উপযুক্ত, কিয় লাগে তেওঁতকে অলপ বেটাৰ, কিয় লাগে, কোনটো কাৰণ থাকিব পাৰে মানে ইউথ হিচাপে? কিন্তু তেতিয়া সেইটো মানে মেছেজ এটা যাব, কাৰণ তোমালোকৰ ফালৰ পৰা যিটো ভাবিছা কিয় লাগে এনেকুৱা ধৰণৰ কথা। মই সেইটো পাৰ্চনেলি ফিল কৰোঁ, ডাইৰেক্টলি মই কমেণ্ট কৰিব নাযাওঁ। ঠিক আছে, আৰু আৰু আছে তেওঁলোকৰ পৰা জানিবলৈ চেষ্টা কৰিম, কি ক'বা? মই ইছ্যু হিচাপে লৈ আছিলোঁ সামগ্ৰিকভাৱে অসমৰ চাওঁ, ক্ষেত্ৰত চাওঁ, ছটা লোকসভা সমষ্টি, ছটা লোকসভা সমষ্টিত যিগৰাকী যিখন আছে চৰকাৰ, যিকেইটা আছে সমষ্টিত তেওঁলোকে কৰিছে বা বিৰোধী কেইটামান আছে, গতিকে এইবাৰ কিবা চেঞ্জ হ'বনে? বিজেপিয়ে আগতকৈ বেছি আসন লাভ কৰিব লিখা লাগিছে এই প্ৰাৰ্থীসমূহ ঘোষণা কৰাৰ পাছত? হয়, বিজেপিয়ে আসন বেছি পাব নিচিনা লাগিছে, কিন্তু মোৰ কথাটো কৈছোঁ, মোৰ হ'ল যোৰহাট লোকসভা সমষ্টি আৰু কাষৰীয়া সমষ্টিটো হ'ল মোৰ ডিব্ৰুগড় লোকসভা সমষ্টি, গতিকে সৰ্বানন্দ সোণোৱাল বনাম লুৰিণজ্যোতি গগৈ। যোৰহাট আৰু ডিব্ৰুগড় মানে দুটাই কিন্তু ইটোৱে সেইটোক মানে এটা হেৰি কৰে, আকৰ্ষণ কৰে, কাৰণ যোৰহাটত কোন প্ৰাৰ্থী আছে সেই লোক ডিব্ৰুগড়তো কিন্তু কিছু হ'ব প্ৰভাৱ পেলায়। হয়, গতিকে তপন গগৈ আৰু গৌৰৱ গগৈ ডাঙৰীয়া, গতিকে তপন গগৈ বিগত বছৰবোৰ আমি তেখেতক দেখিলোঁ, এতিয়া আপুনি ইছ্যুৰ কথা কৈ আছে, যিহেতু ইছ্যু হিচাপে আমি শিৱসাগৰবাসী হিচাপে শিৱসাগৰখনক পৰ্যটনস্থলী হিচাপে যেনেদৰে আগবঢ়াই নিব লাগিছিল সিমানখিনি কৰিব নোৱাৰিলে বুলি মই অনুভৱ কৰোঁ ব্যক্তিগতভাৱে, গতিকে যুৱ প্ৰজন্মৰ ন ভোটাৰ হিচাপে কিন্তু সেই তপন গগৈক আমি সেইখিনি ক্ষেত্ৰত অলপ মানে দুৰ্বল বুলি ভাবিছোঁ, গতিকে তপন গগৈ সেইকাৰণে আমি এইবাৰ ভাবিছোঁ যোৰহাট লোকসভা সমষ্টিবাসী ৰাইজে গৌৰৱ গগৈ ডাঙৰীয়াক কিন্তু এটা সুযোগ দিব পাৰে যোৰহাটৰ পৰা। আৰু এটা কথা কওঁ, মই যিহেতু নৱপ্ৰজন্মই ছ'চিয়েল মিডিয়া ইউজ ব্যৱহাৰ কৰে ন, আজি যদি ফেচবুক চাওঁ, ইউটিউব চাওঁ, ইনষ্টাগ্ৰাম চাওঁ, চবতে কিন্তু গৌৰৱ গগৈ গৌৰৱ গগৈ গৌৰৱ গগৈ, তপন গগৈ কিন্তু সেই ছ'চিয়েল মিডিয়া প্লেটফৰ্মখনত দেখিবলৈ পোৱা যোৱা নাই, এইটো এটা তেওঁৰ কাৰণে টাৰ্ণিং পইণ্ট হ'ব পাৰে নেকি গৌৰৱ গগৈৰ কাৰণে, এনেকুৱা লাগিছে নেকি বাৰু? হয় হয়, তেনেকুৱা লাগিছে, কাৰণ বৰ্তমান সময়ত সামাজিক মাধ্যম ব্যৱহাৰ কৰা মানুহৰ সংখ্যা যথেষ্ট বেছি, গতিকে এইটো কথা আমি ক'ব নোৱাৰোঁ মানে তেওঁলোকৰ ৰিচৰ মানে ৰিচটো কেনেকৈ হৈছে, যোৰহাটত হৈছে নে গোটেই সমগ্ৰ অসমত হৈছে, দুজনক যদি কম্পেয়াৰ কৰোঁ, তুলনা কৰোঁ, 60-40, 50-50 নে কেনেধৰণৰ, 70-30 কেনেধৰণৰ লাগি আছে বৰ্তমান আজিলৈকে? 60-40 নিচিনা লাগি আছে, 60 গৌৰৱ গগৈ মোৰ মতে বৰ্তমান, মানে যিখন তোলা চালনি তাত গৌৰৱ গগৈ অলপ ওজনটো বাঢ়ি আছে। তোমাৰ পৰা কম জানিম, কোনটো সমষ্টি তোমাৰ? মোৰ বৰপেটা সমষ্টি। বৰপেটা, বৰপেটাততো কিন্তু এইবাৰ অলপ বেলেগ ধৰণৰ হৈছেগৈ কথাখিনি, গতিকে বৰপেটা সমষ্টিলৈ কেনেধৰণৰ যিগৰাকী আছিলে মই সুধিছোঁ, এই বৰপেটা সমষ্টিখিনি যিমানখিনি উন্নয়ন হ'ব লাগে আমি দেখি আছোঁ, কিন্তু আমি সঁচাকৈ মন কৰিছোঁ কিন্তু সেইখিনি আমাৰ চকুটো পৰা নাই, গতিকে চেঞ্জ এটা আহিব লাগেনে, কাৰণ আকৌ কিন্তু একে মানে
শাসক পক্ষৰ মানে যি এন ডি এ গঠবন্ধনক যিগৰাকী দিছে তেওঁৱে জিকিব। লাষ্ট টাইম বৰপেটাত যোনজন আছিল তেওঁৰ পৰা যিমান আমি বিচাৰিছিলোঁ সেইখিনি আমি ছেটিছফাই হোৱা নাই, গতিকে আমি বিচাৰোঁ যে এতিয়া অকণমান চেঞ্জ হ'ব লাগে যাতে স্পেচিয়েলি ইউথ হিচাপে আমি যোনবোৰ প্ৰথম কথাটো আনএমপ্লয়মেণ্টটো গোটেই আমাৰ হেৰিৰ কথা ইণ্ডিয়াৰ কথা, কিন্তু অসমৰ হিচাপে আমাৰ যোনটো অসমৰ কালচাৰেল বেকগ্ৰাউণ্ড বা কালচাৰেল বৰপেটাৰ যোনটো সত্ৰৰ পৰাই লৈ যায় যোনখিনি গোটেইখিনি বস্তু আমাৰ, সেইখিনি যাতে এটা নেশ্যনেল প্লেটফৰ্মত আহে আমি সেইটো বিচাৰিম। আৰু তাৰে লগতে আমাৰ যোনখিনি বৰপেটা সমষ্টিৰ যোনটো ডেম'গ্ৰাফি হয় সেইটো বহুত মানে বেলেগ বেলেগ গতিকে সেই ডেম'গ্ৰাফিটোক চাই পিনে আমাৰ যাতে মানে গোটেই যিমান যেনেকুৱা ধৰণৰ মানুহ থাকে গোটেইখিনিকে এটা সন্তুষ্ট দিব পাৰে সন্তুষ্টি দিব পাৰে সেই সেনেকুৱা এজন আমি সেই তেনেহ'লে এবাৰ বৰপেটা মাজত পৰিৱৰ্তন হ'বনে একেই থাকিব বাৰু কেনেকুৱা লাগিছে মানে এনেই যদি মই ব্যক্তিগতভাৱে সুধোঁ বা নৱপ্ৰজন্ম হিচাপে পৰিৱৰ্তন হ'বনে একেই থাকিব লিখা লাগিছে নাই এইবাৰ চাগে পৰিৱৰ্তন হ'ব পৰিৱৰ্তন হ'ব নিশ্চয় আপোনাৰ বা তোমাৰ পৰা সুধিম তুমি কোনটো সমষ্টি মই বৰপেটা লোক বৰপেটা এগৰাকী আছিলে বৰপেটাৰ পৰা কি ক'বা আৰু বিশেষকৈ মই সামগ্ৰিকভাৱে অসমৰ প্ৰেক্ষাপটো সুধিছোঁ দেই হয় প্ৰথম কথা 2024ৰ লোকসভা নিৰ্বাচনখন আচলতে অসমীয়া জাতিৰ অস্তিত্ব ৰক্ষাৰ এখন সংগ্ৰাম কিয়নো ইতিমধ্যে এন ডি এ চৰকাৰখনে 2019 চনত যি চি এ বিখন গৃহীত কৰিছিল তাৰপিছত চি এ হৈছিল আচলতে চি এখনৰ ইতিমধ্যে ড্ৰাফ্ট ৰেগুলেশ্যন ইতিমধ্যে অসমত জাপি দিছে আৰু ইয়াৰ পিছত আচলতে চি এখন জাপি দিয়াৰ পিছত আচলতে অসমীয়া মানুহৰ অস্তিত্ব যে ভৱিষ্যত সময়ত থাকিব এই কথা আমি থাকিব নে নাথাকিব আমি ভৱিষ্যতত ক'ব নোৱাৰিম সেয়ে এই নিৰ্বাচনখন হয়তো অসমীয়া জাতিৰ কাৰণে আটাইতকৈ ডাঙৰ এখন ৰণ কিয়নো অসমত অসম চুক্তিৰ দৰে এখন ৰাজ্যকে চি এ কথা ক'লা চি এখনে যিটো মানে চিটিজেন এমেণ্ডমেণ্ট এক্ট হৈ গ'ল এইখনে যি ইমপ্লিমেণ্ট হৈছে অলৰেডি এইখন তথাপিও সুপ্ৰিম কোৰ্টত আছে দেই কেইবাটাও সংগঠনে আবেদন কৰিছে এইখন খাৰিজ কৰিবলৈ আৰু নিয়ম নীতিসমূহ বদলাবলৈ সদৌ অসম ছাত্ৰ সন্থা হওক বা আন আন বিৰোধী হওক বা জাতীয়তাবাদী যুৱ ছাত্ৰ পৰিষদো আছে কথাটো হৈছে এইখন আইনখনে যিটো ইছ্যু হ'ল এই ইছ্যুটোৱে সঁচাকৈ এইবাৰ নিৰ্বাচনত প্ৰভাৱ পেলাব জানো এনেকুৱা লাগিছে জানো হয় নিশ্চয়কৈ প্ৰত্যেকজন সচেতন অসমীয়া মানুহে এই আইনখনৰ বিৰোধিতা কৰাটো উচিত কিয়নো অসমৰ দৰে এখন ৰাজ্য উচিত বুলি মই উচিত বুলি কোৱা নাই প্ৰভাৱ পেলাব নেকি উচিতটো মই জানো কাৰণ এটা সময়ত আন্দোলন হ'ল কিন্তু সেই ক্ষেত্ৰত কিন্তু যিখিনি এক প্ৰকাৰে ওলাই আহিছিলে তাৰ কিন্তু বিপৰীত ছবিত কোনোবা এটা দল এটা গঠন কৰিলে তাৰপিছতে মানুহখিনি কিন্তু আন্দোলনৰ প্ৰতি অনীহা প্ৰকাশ কৰিছে কাৰণ যিখিনি দেখিলে মেলিলে অসম আন্দোলন হ'ল কা আন্দোলন হ'ল একো ফল নাপালে অসমবাসীয়ে গতিকে শ্বহীদো হ'ল কেইবাগৰাকী যুৱক নিৰহ যুৱক তাৰপিছতো কিন্তু গতিকে এই প্ৰভাৱ পেলাব জানো এইবাৰ কিন্তু মানুহ অনীহা হৈছে দেই নিশ্চয় প্ৰথম কথা আন্দোলনৰ প্ৰভাৱ পৰিছে আগতেও যোৱাটো সময়তো পৰিছিল আৰু এইবাৰো পৰিব কিয়নো 21 চনৰ নিৰ্বাচনত বিজেপিয়ে যদিও সংখ্যাগরিষ্ঠতা হৈছিল কিন্তু বিৰোধীৰ একত্ৰিত ভোট কিন্তু 60% আছিল কিন্তু বিৰোধী একত্ৰিত নোহোৱাৰ কাৰণে তেওঁলোকৰ ভোট বিভাজন হৈছে বিৰোধী ঐক্যমঞ্চ এবাৰ কিছু প্ৰভাৱ পেলাব নিশ্চয়কৈ প্ৰভাৱ পেলাব কিয়নো অসম আন্দোলনৰ সময়ছোৱাটো যে আপুনি যিহেতু কৈ থকা হৈছে যে আচলতে আমি বিফল হৈছোঁ নেকি অসমীয়া জাতিয়ে কেতিয়াও বিফল হোৱা নাছিল কিয়নো অসমীয়া জাতিয়ে 80ৰ দশকত যে অসম আন্দোলন কৰিছিল তাৰ ফলত এখন ৰাষ্ট্ৰীয় পৰ্যায়ৰ অসম চুক্তি আৰু অসম চুক্তিখনৰ প্ৰত্যেকটো ৰাজনৈতিক দলে এটা ফুটবলৰ দৰে ব্যৱহাৰ কৰিছে কিয়নো এই ফুটবলটোক যদি কংগ্ৰেছে ইফালৰ পৰা এটা লাত মাৰিছে আনফালৰ পৰা বিজেপিয়ে লাত মাৰিছে কিয়নো অসমত কেন্দ্ৰীয় গৃহমন্ত্ৰীগৰাকী আহি অসম চুক্তিৰ 6নং দফাটো দাড়ি কমা সহকাৰে পালন কৰিম বুলি কথা দিলে কিন্তু সেইগৰাকী গৃহমন্ত্ৰীয়ে যেতিয়া বিপ্লৱ শৰ্মাৰ নেতৃত্বত 6নং দফাৰ সেইবাবে বৰ্তমান কিন্তু উচ্চতম ন্যায়ালয়ত এই গোটেইটো বিচাৰহীন হৈ আছে 6নং দফাক এতিয়াও কিন্তু পালন কৰা নাই আখৰে সঁচা কথা ক'বলৈ গ'লে গতিকে মই শেষৰ পৰা এবাৰ এবাৰকৈ বৰ্তমান যিখন চৰকাৰ আছে ভাৰতৰ প্ৰেক্ষাপট কেন্দ্ৰীয় চৰকাৰৰ কথা কৈছোঁ কেন্দ্ৰীয় চৰকাৰ 10ৰ ভিতৰত কোনে কিমান দিবা বিজেপি চৰকাৰ কিমান 10ৰ ভিতৰত মই যদি ভাৰতৰ নাগৰিক হিচাপে দিব বিচাৰোঁ তেতিয়াহ'লে মই 8 দিম কিন্তু যেতিয়া মই অসমৰ বা উত্তৰ পূৰ্বাঞ্চলৰ নাগৰিক হ'ব বিচাৰোঁ তেতিয়াহ'লে মই 3 দিম অসমৰ হিচাপে 3-8 মানে অসমত যিখিনি হ'ব লাগে সেইটো হোৱা নাই অসমত হোৱা নাই কাৰণ এতিয়া যিখন কাহ আনিছে কাৰ ক্ষেত্ৰত কাৰখন যদি আমি সাধাৰণভাৱে চাব যাওঁ কাৰ যিটো প্ৰভাৱ সেইটো বহুত খেতিত সিমানখিনি বেয়া নহয় ভাৰতৰ প্ৰতিকেইখন কিমান দিবা যদি ৰাষ্ট্ৰীয়তাবাদৰ প্ৰেক্ষাপটত মই চাবলৈ যাওঁ মই 10ৰ ভিতৰত 7 নম্বৰ দিম বিজেপিৰ চৰকাৰখনক কিন্তু মই যদি আঞ্চলিক অসমৰ প্ৰেক্ষাপটত যদি চাবলৈ যাওঁ মই 10ৰ ভিতৰত 3 দিম তুমি কিমান দিবা ৰাষ্ট্ৰীয় প্ৰেক্ষাপটত 7 নম্বৰ আৰু মোৰ অসমখনৰ ফালৰ পৰা যদি এন বি নিউজ সহজ সৰল ভাষাত
নবভাৰতৰ কথা।